তো হেল্ল' ষ্টুডেণ্টছ, আজি আমি ৰিমেইনিং কুৱেশ্যনছখিনি ডিছকাছ কৰিবলৈ চেষ্টা কৰোঁ। ইয়াত যিটো কুৱেশ্যন নম্বৰ 4 দিছে, ড্ৰ ভেন ডাইগ্ৰাম টু ৰিজন এ ইণ্টাৰছেকশ্যন বি এ মাইনাছ বি বি অ'কে, এ ইণ্টাৰছেকশ্যন বি এ ডিফাৰেঞ্চ বি আৰু বি ডিফাৰেঞ্চ এটো আমাক দেখাব দিছে ডাইগ্ৰামত। কুৱেশ্যন নম্বৰ 3 যিখিনি ইনফৰ্মেশ্যন দিছে সেই ইনফৰ্মেশ্যনখিনি ইউজ কৰি। আচ্ছা, কুৱেশ্যন নম্বৰ 3 অলৰেডি আমি কুৱেশ্যনটো কৰোঁতে সেই ডাইগ্ৰামকেইটা ড্ৰ কৰি আমি ডিছকাছ কৰি গৈছোঁ। অ'কে, যদি তাত তথাপিতো প্ৰব্লেম পোৱা তোমালোকে মোক কমেণ্ট বক্সত জনাই দিবা, মই তোমালোকক ডিছকাছ কৰি দিম কুৱেশ্যন নম্বৰ 4টো এক্সট্ৰাকে। অ'কে, তো কুৱেশ্যন নম্বৰ 5লৈ আজি আমি যাওঁ। কুৱেশ্যন নম্বৰ 5লৈকে আমি যাওঁ। কালি কিবা এটা যান্ত্ৰিক বিজুতিৰ কাৰণে আমি গোটেই এক্সাৰচাইজটো কমপ্লিট কৰিব নোৱাৰিলোঁ। আজি চেষ্টা কৰিম গোটেই এক্সাৰচাইজটো কমপ্লিট কৰিবলৈ, আৰু যিমান দূৰ পাৰোঁ আমি চেষ্টা কৰিম এক্সাৰচাইজটো কমপ্লিট কৰিবলৈ। অ'কে, তো কুৱেশ্যন নম্বৰ 5 এক্সাৰচাইজ কোনটো কৰি আছোঁ? 1.1। তো কুৱেশ্যন নম্বৰ 5, in a class test in mathematics and English, English আৰু mathematics এটা class test আছে, it was found that 55 students passed in mathematics, 55 জন ষ্টুডেণ্ট মেথমেটিক্সত পাছ কৰিলে, গণিতত পাছ কৰিলে, 46 has passed in English, 46 জন ষ্টুডেণ্টে ইংলিছত পাছ কৰিলে, 35 has passed in both subject, দুইটা ছাবজেক্টত পাছ কৰা ষ্টুডেণ্ট হৈছে 35। if number of students who appeared in the test is 100, মানে টোটেল 100 জন ষ্টুডেণ্টে কি কৰিছিল, এক্সামিনেশ্যন এটা পাৰ্টিকুলাৰ এক্সামিনেশ্যন আছে, সেই এক্সামিনেশ্যনটোত টোটেল 100 জন ষ্টুডেণ্টে পৰীক্ষাটো দিছিল। পৰীক্ষাটো 100 জন ষ্টুডেণ্টে দিয়াৰ পিছত কি হৈছে, 55 জন ষ্টুডেণ্টে মেথমেটিক্সত পাছ কৰিছে, 100ৰ ভিতৰত 55 জন ষ্টুডেণ্টে মেথমেটিক্সত পাছ কৰিছে, আৰু 46 জন ষ্টুডেণ্টে ইংলিছত পাছ কৰিছে, আৰু উভয়ে দুইটা ছাবজেক্টত পাছ কৰা ষ্টুডেণ্ট হৈছে 35। আমাক এতিয়া কিবা কিবি কুৱেশ্যন দিছে, সেইখিনি আমি উলিয়াব চেষ্টা কৰিম। আচ্ছা, তো কুৱেশ্যনটো এনেকুৱা ধৰণৰ কুৱেশ্যনটোত কি কি ডেটা গিভেন আছে, কি কি ইনফৰ্মেশ্যন আমাক গিভেন দিছে, সেইখিনি প্ৰথমতে উলিয়াই ল'ম। যিহেতু আমি নাম্বাৰ অফ ষ্টুডেণ্টছ পাছ ইন মেথমেটিক্স, নাম্বাৰ অফ ষ্টুডেণ্টছ পাছ ইন ইংলিছ, মেথমেটিক্সত পাছ হোৱা ছাত্ৰৰ সংখ্যা, ইংলিছত পাছ হোৱা ছাত্ৰৰ সংখ্যা আমি ধৰি ল'ম। অ'কে, ধৰি ল'ম। আমি ছেট যিকোনো ধৰিব পাৰোঁ, এ বি চি ডি যিকোনো ধৰিব পাৰোঁ, বাট মেথমেটিক্সত পাছ হোৱাটোক এম বুলি ধৰি লওঁ, ইংলিছত পাছ হোৱাটোক ই বুলি ধৰি লওঁ, সুবিধাৰ কাৰণে, আমাৰ সুবিধাৰ কাৰণে, যাতে পিছত আমি গম পাওঁ যে এম ছেটটো কি, মেথমেটিক্সত পাছ হোৱা ষ্টুডেণ্টছ, ই ছেটটো কি, ইংলিছত পাছ হোৱা ষ্টুডেণ্টছ। ঠিক আছে, তো অসমীয়া কেইটাই লিখিবা ধৰা হ'ল, ইংলিছৰ কেইটাই লিখিবা লেট set of students passed in mathematics is M, and set of students passed in English is E। অসমীয়া কেইটাই লিখিবা ধৰা হ'ল, গণিত অংকত পাছ কৰা ষ্টুডেণ্ট হৈছে এম, আৰু ইংলিছত পাছ কৰা ষ্টুডেণ্টছৰ সংহতিটো হৈছে ই, এনেকৈ ধৰি ল'বা। এতিয়া মেথমেটিক্স এই এম নামৰ ছেটটোৰ ভিতৰত কিমানটা ষ্টুডেণ্ট সোমাব, 55 জন, 55 জন, 55 জন ষ্টুডেণ্টছে কিহত পাছ কৰিছে, মেথমেটিক্সত। চ' নাম্বাৰ অফ এলিমেণ্টছ ইন এম ইকুৱেলছ টু কি হ'ব, 55। নাম্বাৰ অফ এলিমেণ্টছ ইন ই ইকুৱেলছ টু, ইংলিছত পাছ কৰা ষ্টুডেণ্টছ কিমান দিছে, 46। আৰু উভয় দুইটা ছাবজেক্টত পাছ কৰা ষ্টুডেণ্টছ, মানে ইংলিছ আৰু মেথমেটিক্স আৰু ইংলিছ দুইটা বিষয়ত পাছ কৰা ষ্টুডেণ্টছ, কেনেকৈ লিখিম, নাম্বাৰ অফ এলিমেণ্টছ ইন এম ইণ্টাৰছেকশ্যন ই ইকুৱেলছ টু কিমান দিছে, 35। তো এইখিনি ডেটা আমাক গিভেন আছে। ঠিক আছে, এইখিনি ডেটা আমাক, আৰু এইখিনি ইনফৰ্মেশ্যন আমাক গিভেন আছে। এতিয়া এটা বস্তু চা, ইয়াৰ কুৱেশ্যনত এটা বস্তু হয় যে, ইয়াৰ কুৱেশ্যনত যদি এনেকে দিয়া থাকে যে সকলোবোৰ ষ্টুডেণ্টছে, যিমান ষ্টুডেণ্টছে এক্সামটোত এপিয়াৰ হৈছিল, সকলোবোৰ ষ্টুডেণ্টছে এইডাৰ মেথছ আৰু ইংলিছত পাছ কৰিছে, মানে ফেইল কৰা ষ্টুডেণ্টছ কোনো নাই। ঠিক আছে, যদি কুৱেশ্যনটো এনেকে দিয়া থাকে, অল দ্য ষ্টুডেণ্টছ হেভ পাছ এইডাৰ ইন মেথমেটিক্স অৰ ইংলিছ, যদি ফেইল কৰা ষ্টুডেণ্টছ কোনো নাথাকে, সেই ছেটটোক আমি কি লিখিম, এম ইউনিয়ন ই বুলি লিখিম, টোটেল নাম্বাৰ অফ ষ্টুডেণ্টছক। আৰু ইয়াত আমি কি গম পালো, কিছুমান ষ্টুডেণ্টছে ফেইলো কৰিছে। অ'কে, পিছত কুৱেশ্যনছ কৰিলে আৰু এইটো বেছি ক্লিয়াৰ হ'ব, কিছুমান ষ্টুডেণ্টছে ফেইলো কৰিছে। তো টোটেল এপিয়াৰিং ষ্টুডেণ্টছক আমি কি বুলি লিখিম, ইউনিভাৰ্চেল ছেট।
বহুতে এইটো বস্তুত কি হয় কনফিউজ হয় যে ইউনিভাৰ্সেল সেটটো ক'ত লিখিম টোটেল নাম্বাৰ অফ ষ্টুডেন্টছত কেতিয়াবা স্যাৰ ইউনিভাৰ্সেল সেটত লিখি দিয়ে টোটেল নাম্বাৰ অফ ষ্টুডেন্টছ কেতিয়াবা স্যাৰ এম ইউনিয়ন ইত লিখি দিয়ে এম ইউনিয়ন ই টোটেল নাম্বাৰ অফ ষ্টুডেন্টছ কিমান আছিল 100 জন আছিল টোটেল নাম্বাৰ অফ ষ্টুডেন্টছ এই 100 জন এম ইউনিয়ন ই নহয় এম ইউনিয়ন ই কিয় নহয় কাৰণ কিছুমান ষ্টুডেন্টছ এনেকুৱা আছে যি ফেল কৰিছে যি এমটো নাই ইটো নাই ফেল কৰা ষ্টুডেন্টছ দুটা সাবজেক্টত ফেল কৰা ষ্টুডেন্টছ ম্যাথমেটিক্সতো পাস কৰা নাই ইটো ইংলিছতো পাস কৰা নাই তেনেকুৱা ষ্টুডেন্টছ বিলাক এমটো নাহে ইটো নাহে মানে ইউনিয়নৰ বাহিৰত আহিব ইউনিয়ন মানে কি নাম্বাৰ অফ ষ্টুডেন্টছ পাস ইন ম্যাথমেটিক্স নাম্বাৰ অফ ষ্টুডেন্টছ পাস ইন ইংলিছ এইকেইটাৰ বাহিৰত আহিব তো হেতুত আমি এই 100টোক আমি কি বুলি লিখিম ইউনিয়ন ঠিক আছে আৰু যেতিয়া পিছত আমি কিছুমান কোৱেশ্চন আছে যেনেকে অল দা কোৱেশ্চন আছে যে কিছুমান কোৱেশ্চন আছে এনেকুৱা যে উভয় সাপোজ এনেকে লিখা আছে সকলোবোৰ ষ্টুডেন্টছে ইদাৰ ম্যাথমেটিক্স নাইবা ইংলিছত পাস কৰিছে তেতিয়া আমি হেতু কি বুলি লিখিম 100 টো কি বুলি লিখিম এম ইউনিয়ন ই তো ওকে আৰু কি দিয়া আছে নাম্বাৰ অফ ষ্টুডেন্টছ এপিয়াৰ্ড ইন 100 মানে এটো ইউনিভাৰ্সেল সেট এইখিনি বস্তু আমাক ইনফৰমেশন দিয়া আছে তো এই ইনফৰমেশন খিনি পিৰা আমি কোৱেশ্চন কৰিম আচ্ছা ওপৰখিনি মই মুছি দিছো এইখিনি মই ওপৰত লিখি দিছো ওপৰখিনি মই মুছি দি আছো কি দিয়া আছে নাম্বাৰ অফ ষ্টুডেন্টছ পাস ইন ম্যাথমেটিক্স ইকুৱেলছ টু 55 নাম্বাৰ অফ ষ্টুডেন্টছ পাস ইন ইংলিছ ইকুৱেলছ টু 46 নাম্বাৰ অফ ষ্টুডেন্টছ পাস ইন both subject 35 number of elements in universal set equals to 100 তলত মই কৰিবলৈ সুবিধা হ'ব এতিয়া আমাক সুধিছে কোৱেশ্চন নম্বৰ 1 ত আমাক সুধিছে the percentage of unsuccessful students in both the subject আচ্ছা ইয়াত পার্সেন্টেজ শব্দটো দিয়া ইউজ কৰাৰ লগে লগে বহুত ষ্টুডেন্টে কনফিউজ হ'বা যে পার্সেন্টেজ দিছে ওকে পার্সেন্টেজ দিছে আমি পিছত আকৌ পার্সেন্টেজ উলিয়াব লাগিব নেকি নালাগে পার্সেন্টেজ উলিয়াব নালাগে বিকজ পার্সেন্টেজ মানে কি পার্সেন্টেজ মানে কি 100 ৰ ভিতৰত কিমান হেতুৱে পার্সেন্টেজ তোমালোকে সৰু ক্লাছত পাই আহিছে জাগে যে 100 ৰ ভিতৰত কিমান হেতু কি হয় হেতুকে পার্সেন্টেজ বুলি কওঁ আমি তো ইয়াত যেহেতু টোটাল নাম্বাৰ অফ ষ্টুডেন্টছ 100 তো ম্যাথমেটিক্সত পাস কৰা ষ্টুডেন্টছ অলৰেডি আমি কি ক'ব পাৰো 55% ইংলিছত পাস কৰা ষ্টুডেন্টছ আমি অলৰেডি ক'ব পাৰো 46% বিকজ টোটাল নাম্বাৰ অফ ষ্টুডেন্টছ ইজ 100 100 জন ষ্টুডেন্টছে আছে পার্সেন্টেজ মানে কি 100 জনৰ ভিতৰত কিমান তো অলৰেডি এইবিলাক পার্সেন্টেজত আছে বুজিছা তো তোমালোকে পার্সেন্টেজ শব্দটোক লৈ বেছি মাথা মাৰিব নালাগে the percentage of unsuccessful students in both the subject okay so the percentage of unsuccessful students in both the subject okay দুইটা সাবজেক্টত পাস হোৱা কমন এলিমেন্ট এটো okay percentage of unsuccessful students in both the subject মানে এনেকুৱা ষ্টুডেন্টস যোনে ম্যাথমেটিক্সতো পাস কৰা নাই ইংলিছতো পাস কৰা নাই ওকে যোনে ম্যাথমেটিক্স সাপোজ এটো ম্যাথমেটিক্স সেট আৰু এটো ইংলিছ সেট এনেকুৱা ষ্টুডেন্টস লাগে যোনে ম্যাথমেটিক্সতো পাস কৰা নাই ইংলিছতো পাস কৰা নাই ওকে ইয়াৰ ভিতৰত আহি যোৱাখিনি কি ম্যাথমেটিক্সত পাস কৰিছে ইয়াৰ ভিতৰত আহি যোৱাখিনি কি ইংলিছত পাস কৰিছে এনেকুৱা ষ্টুডেন্টস লাগে যোনে ম্যাথমেটিক্সতো পাস কৰা নাই ইংলিছতো পাস কৰা নাই মানে দুইটা সাবজেক্টত ফেল কৰিছে তো এইখিনি আহি যাব এই ৰিজনটো আহি যাব এটো যদি ইউনিভাৰ্সেল সেট হয় ঠিক আছে এই ৰিজনটো আহি যাব আৰু এই ৰিজনটোক আমি কি বুলি কওঁ এম ইউনিয়ন ই হোল কমপ্লিমেন্ট এম ইউনিয়ন ই বুলি আমি কি বুলি কওঁ কমপ্লিমেন্ট বুলি কওঁ ৰাইট এম ইউনিয়ন ই মানে কি ম্যাথমেটিক্সত আছে অৰ ইংলিছত আছে দুইটাৰ ভিতৰত কোনবা এটাত আছে এম ইউনিয়ন ই কমপ্লিমেন্ট মানে কি ম্যাথমেটিক্সতো নাই ইংলিছতো নাই মানে ম্যাথমেটিক্সতো পাস কৰা নাই ইংলিছতো পাস কৰা নাই তো আমাক লাগে কি এম ইউনিয়ন ই ড্যাশ আমাক লাগে কি এম ইউনিয়ন ই ড্যাশ তো এম ইউনিয়ন ই ড্যাশ উলিয়াৰ আগতে আমাক কি লাগিব এম ইউনিয়ন ই তো প্ৰসেস কৰি যাও নাম্বাৰ অফ এলিমেন্টস ইন এম ইউনিয়ন ই এটো আমাক আগতে লাগিব ইউৰ পৰা এটো মাইনাস কৰি দিলে কি পাম এম ইউনিয়ন ই complement of m union e equals to number of elements in m plus number of elements in e minus number of elements in m intersection e which is equals to number of elements in m 55 plus number of elements in e 46 minus number of elements in n intersection e 35 এটো যদি ক্যালকুলেট কৰো এটো হ'ব 55 plus 46 101 minus 35 101 minus 35 এটো কিমান হৈ গল 6 9 9 ৰ পৰা 3 গলে কিমান থাকিল 666 তো
m union it আমি কিমানটা এলিমেন্ট পালো 66 66 students passed 66 students passed either in mathematics or english but আমাক লাগিছিল কি আমাক লাগিছিল mathematics তো পাস কৰা নাই english তো পাস কৰা নাই তো আমাক কি লাগে so number of elements in m union e whole dash equals to number of elements in u minus number of elements in m union e ইয়াত কিমানটা আছিল number of elements in u কিমানটা আছিল 100 minus number of elements in m union কিমানটা আছিল 66 which is equals to 100 minus 66 কিমান হ'ব 4 আৰু ইফালে 9 minus 34 তো 34 জন ষ্টুডেন্টছে কিহত কি কৰা নাই ম্যাথমেটিক্সটো পাস কৰা নাই আৰু ইংলিছতো পাস কৰা নাই তো তোমালোকে এই বস্তুটো এই যেটো বস্তু আছে তোমালোকে স্ক্ৰিনশ্বট মাৰি ল'ব পাৰা বা কপিত লিখি ল'ব পাৰা ভিডিওটো পজ কৰি ঠিক আছে তো এইটো মই এতিয়া মুহাৰি দিছো ৰাফ কৰি দিছো next question to সুধিছে কি the percentage of students who have passed in mathematics only আচ্ছা অকল mathematics ত successful হোৱা student suppose এটো m suppose এটো e এটো m এটো e অকল mathematics ত পাস হোৱা student মানে ইংলিছত পাস কৰা নাই এইখিনি students কি অকল mathematics ত পাস কৰিছে ইংলিছত পাস কৰা নাই তো এইখিনি আমি কি বুলি কওঁ m difference e okay m difference e তো আমি এটো লিখো তো number of elements in m difference e equals to কি হয় number of elements in m total m or elements খিনি minus number of elements in m intersection e so number of elements in m কিমান আছে 55 minus m intersection e কিমান আছিল 35 which is equals to 20 so 20% students কি কৰা নাই 20% students অকল mathematics ত পাস কৰিছে but english ত পাস কৰা নাই the percentage of students who have passed in english only the percentage of students who have passed in english only the percentage of students who have passed in english only etu 2 number hobo the percentage of students who have passed in english only so number of elements in e difference m english ত পাস কৰিছে কিন্তু এটো নিচিনা একে english ত এটো mathematics ত পাস কৰিছে কিন্তু english ত পাস কৰা নাই এটো কি হ'ব english ত পাস কৰিছে কিন্তু mathematics ত পাস কৰা নাই equals to কিমান হ'ব number of elements in e minus number of elements in m intersection e এটো যদি বুজি পোৱা নাই অলৰেডি আগৰ ভিডিওত আমি ডিসকাস কৰিছো তোমালোকে আগৰ ভিডিওত গৈ চাই ল'ব পাৰা তো number of elements in e কিমান আছিল 46 আৰু এটো কিমান আছিল 35 তো এটো কিমান হ'ব 11 তো 11 জন ষ্টুডেন্টছে কি কৰিছে ইংলিছত পাস কৰিছে কিন্তু ম্যাথমেটিক্সত পাস কৰা নাই তো নেক্সট কোৱেশ্চনটো লৈকে আহো এইখিনি তোমালোকে স্ক্ৰিনশ্বট মাৰি লোৱা মই আঁতৰি দিছো স্ক্ৰিনশ্বট মাৰি লোৱা বা এতিয়া আমি যাওঁ কোৱেশ্চন নম্বৰ 6 লৈকে তো স্টুডেন্টস কোৱেশ্চন নম্বৰ 6 কি দিছে in a survey of 550 students in school it was found that 175 students drink milk গাখীৰ খোৱা students 175 300 students drink tea 110 students drink both milk and tea find a number of students who drink neither milk nor tea মানে এই বস্তুটো আচ্ছা কোৱেশ্চন নম্বৰ কিমান হ'ব এটো 6 আগৰটো নিচিনাকে ধৰি লবা যে let number of students who drink tea equals to t set of students who drinks tea is suppose t আৰু set of students who drinks milk is m তো নামটি চাখোৱা students কেইটা চাখোৱা students দিয়া আছে কেইটা 175 175 আৰু মিল্কৰ ষ্টুডেন্টস কিমান দিয়া আছে
sorry চাহ খোৱা ষ্টুডেন্টস দিয়া আছে 300 sorry 300 and milk students দিয়া আছে 175. It was found that 175 students drink milk, 300 students drink tea, and 110 students drink both milk and tea. মানে গাখীৰ আৰু চাহ খোৱা দুইটা ষ্টুডেন্টস কিমান আছে উভয় খোৱা ষ্টুডেন্টস কিমান আছে 110. এনেকৈ ইনফৰমেশ্যনখিনি লিখি লৈ ন পিছত সুবিধা হয় আমাৰ কুৱেশ্যনটো কৰোঁতে okay so number of students who drink tea 300 number of students who drink milk 175 আৰু দুইটা milk আৰু tea দুইটা উভয় খোৱা ষ্টুডেন্টস কিমান আছে 110 আৰু কি দিছে in a survey of 550 students find the number of students who drink neither milk nor tea মানে গাখীৰ আৰু চাহ দুইটা নোখোৱা ষ্টুডেন্টস কিছুমান আছে গাখীৰ আৰু চাহ দুইটা নোখোৱা ষ্টুডেন্টস কিছুমান আছে সাপোজ এইটো গাখীৰ খোৱা ষ্টুডেন্টস মিল্ক এইটো চাহ খোৱা ষ্টুডেন্টস টি তো ইয়াৰ বাহিৰৰ কিছুমান ষ্টুডেন্ট আছে তো 552 টোটাল নাম্বাৰ অফ ষ্টুডেন্টস 552 ক আমি কি বুলি লিখিম নাম্বাৰ অফ ষ্টুডেন্টস ইন ইউনিভাৰ্সেল সেট ইকুৱেলছ টু 550 নাম্বাৰ অফ ষ্টুডেন্টস ইন ইউনিভাৰ্সেল সেট ইকুৱেলছ টু 550 এতিয়া আমাক কি উলিয়াব দিছে আমাক উলিয়াব দিছে find the number of students who doesn't drink milk and tea who neither drinks milk nor tea মানে গাখীৰ আৰু চাহ দুইটা নোখোৱা ষ্টুডেন্টস উলিয়াব দিছে তো গাখীৰ আৰু চাহ দুইটা নোখোৱা ষ্টুডেন্টস আমাক বেসিক্যালি কি উলিয়াব দিছে নাম্বাৰ অফ ষ্টুডেন্টস ইন m union t dash এটো উলিয়াব দিছে এটো যদি উলিয়াব লাগে m union t dash যদি উলিয়াব লাগে তাৰ কাৰণে আমাক ফাৰ্স্ট কি লাগিব m union t লাগিব কাৰণ m union t উলিওৱাৰ পিছত তাক যদি আমি ইউনিভাৰ্সেল সেটৰ পৰা মাইনাস কৰি দিও m union t dash ওলাই যাব ওকে তো now তাৰ তলত লিখিবা তোমালোকে a number of elements in m union t equals to কি হ'ব number of elements in m plus number of elements in t minus number of elements in m intersection t so number of elements in m কিমান আছে 175 plus number of elements in t কিমান আছে 300 minus number of elements in m intersection t কিমান আছে 110 so which is equals to এটো কিমান হ'ব 574 minus 110 minus কৰিলে কিমান হ'ব 5 7 minus 1 6 আৰু এটো 3 তো 365 ষ্টুডেন্টস কি খায় 365 ষ্টুডেন্টস জনে 365 জন ষ্টুডেন্টসে মিল্ক or tea দুইটাৰে ভিতৰত কোনবা এটা খায় বা দুইটা খায় গম পাইছা these 365 students either drinks tea or milk or both গম পাইছা কাৰণ ইউনিয়ন এতিয়া আমাক লাগে কি who neither drinks milk or tea তো আমাক লাগে now so ইয়াৰ তলত আহিব number of elements in m union t whole dash equals to কিমান হ'ব number of elements in u minus number of elements in m union t তো number of elements in u কিমান আছিল 550 তো equals to 550 minus এটো কিমান আছিল 360 তো আনসাৰটো কিমান হ'ব এইফালে 365 সৰি 365 তো আনসাৰটো কিমান হ'ব এটো 5 তাৰ পিছত ইফালে থাকিল 4 হলে ইফালে 8 এটো 4 হলে 1 তো 185 is the correct answer 185 is the correct answer so this many students so তোমালোকে পিছত লাষ্টত লিখি দিবা number of students who drink neither milk or nor tea is 185 আৰু তোমালোকে অসমীয়াত লিখিবা যে গাখীৰ আৰু টি চাহ উভয় নোখোৱা ষ্টুডেন্টস আছে কিমান 185 185 so next questionত গৈছো লগতে বোৰ্ডখন অলপ সাফ কৰি লওঁ next questionত গৈছো next question to দিয়া আছে in a survey among group of employees of a central government office এটা central government officeত এটা survey কৰিছে অসমত it was found that 80 of them speak Assamese 80 জনে অসমীয়া কয় 70 of them speak English 70 জনে ইংলিশ কয় আৰু 50 of them speak both Assamese and English okay 50 of them speak both Assamese and English if each of the employee who took part in survey can speak either Assamese or English or both the two languages then fine acha eta yat ahi gol okay to
তো আগৰ কোৱেশ্চন কেইটাটো লিখি যায়, এইটো মই বাৰে বাৰে লিখি নাথাকো। তো অসমীয়া কোৱা ষ্টুডেণ্টছক আমি অসমীয়া কোৱা এমপ্লয় কেইটাক আমি এ সেট দি বুজাম আৰু ইংলিছ কোৱা এমপ্লয় কেইটাক আমি ই সেট দি বুজাম। সো গিভেন তো নাম্বাৰ অফ এলিমেন্টছ ইন এ কিমান আহি যাব? নাম্বাৰ অফ এলিমেন্টছ ইন এ 80 আৰু নাম্বাৰ অফ এলিমেন্টছ ইন ই ইংলিছ কোৱা ষ্টুডেণ্টছ কিমান আহি যাব? ইংলিছ কোৱা এমপ্লয় কিমান আহি যাব? 50 70 আৰু both দুইটা ইংলিছ আৰু অসমীয়া দুইটাই ক'ব পাৰে মোৰ নিচিনাকে কেইটাই 50টাই। ওকে, তো অসমীয়া কিমান জনে ক'ব পাৰে? 80 জনে। ইংলিছ কিমান জনে ক'ব পাৰে? 70 জনে। আৰু both ইংলিছ আৰু অসমীয়া কিমান জনে ক'ব পাৰে? 50 জনে। এইটো আমাক এনেকে দিয়া আছে। 80 of them students 80 of them speak Assamese, 70 of them speak English, 50 of them can speak both Assamese and English. Okay, দিয়া আছে। Now ইয়াত এটা বস্তু লিখা আছে যে সকলোবোৰ এমপ্লয়, all the employees can either speak English or Assamese. সব এমপ্লয় অসমীয়া বা ইংলিছ ক'বই পাৰে, গম পাইছা? বা দুইটা ক'ব পাৰে। তো এতিয়া এইটো যে দিয়া আছে গ্ৰুপ অফ ইমান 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 ইমান, তো ইয়াত আমাৰ ইউনিভাৰ্চেল ছেটৰ কথা আমি নকওঁ, গম পাইছা? এতিয়া আমি এ ইউনিয়ন ইৰ কথা ক'ম। তো এ ইউনিয়ন ই টো উলিয়াই দিয়াৰ লগে লগে সেইটো কি হৈ যাব? নাম্বাৰ অফ এমপ্লয়জ টুক পাৰ্ট, সেই অফিচটোত কিমানটা এমপ্লয় আছিল সেইটো ওলাই যাব, গম পাইছা? সেই অফিচটোত কিমানটা এমপ্লয় আছিল সেইটো উলিয়াবৰ কাৰণে আমাক এবাৰ ইউ নালাগে। কিয় নালাগে? কাৰণ সকলোবোৰ এমপ্লয় এইডাৰ অসমীয়া বা ইংলিছ ক'বই পাৰে, গম পাইছা? সকলোবোৰ এমপ্লয় এইডাৰ অসমীয়া বা ইংলিছ ক'বই পাৰে। তো আমি যদি উলিয়াই দিওঁ নাম্বাৰ অফ এলিমেন্টছ ইন এ ইউনিয়ন ই, তো ইয়াতে ওলাই যাব আমাৰ কি? টোটেল নাম্বাৰ অফ এমপ্লয় সেই অফিচটোত কিমান আছিল, গম পাইছা? কাৰণ এইডাৰ অসমীয়া নাইবা ইংলিছ চবে ক'ব পাৰে, ক'ব নোৱাৰা নাই, গম পাইছা? তো আমাক নেক্সট কি দিছে? ফাইণ্ড দ্য টোটেল নাম্বাৰ অফ এমপ্লয়জ হু পাৰ্টিচিপেটেড ইন দ্য সাৰ্ভে। তো 1 নম্বৰ, সিন্স each employee can speak either Assamese or English, লিখিবা যিহেতু সকলোবোৰ এমপ্লয়ে সকলোবোৰ কৰ্মচাৰীয়ে হয়তো অসমীয়া নাইবা ইংলিছ ক'ব পাৰে, so total number of employee is কিমান? number of elements in A union E, total elements of employee, এই মোৰ এমপ্লয় স্পেলিংটো ভুল হৈছে দেই, মই ইংলিছত অলপ বেয়া। employee is number of elements in A union E, আৰু so number of elements in A union E কিমান পাওঁ? number of elements in A plus number of elements in E minus number of elements in A intersection E. তো number of elements in A কিমান আছে? 80 plus number of elements in A কিমান আছে? 70 minus number of elements in A intersection কিমান আছে? 50. so 80 minus 70 কিমান হয়? 150 minus 50 which is equals to 100. তো টোটেল আমাৰ কিমান এমপ্লয় আছিল? 100 জন এমপ্লয় আছিল। এই অফিচটোত কিমান এমপ্লয় আছিল? 100 জন এমপ্লয় আছিল। তো এইটো তোমালোকে মই আঁতৰি দিছো, স্ক্ৰীনশ্বট মাৰি ল'বা। এতিয়া মই নেক্সট কুৱেশ্যনটোত গৈছো, কি দিছে? হাউ মেনি অফ দেম কেন স্পীক আছামিজ অনলি? তো তাৰ মাজত কিমান জনে অকল অসমীয়া ক'ব পাৰে? তো এইটো সাপোজ আছামিজ, এইটো সাপোজ ইংলিছ, ঠিক আছে? অসমীয়া কোৱা এমপ্লয় মাত্ৰ এইখিনি হ'ব, which is A difference E. So number of employee who can speak only Assamese is কিমান হ'ব? number of elements in A difference E. so number of elements in A difference E কিমান হয়? A যিমান কেইটা মূল আছে minus A intersection E. so number of elements in A minus number of elements in A intersection E. so number of elements in A কিমান আছিল? 80 minus number of elements in A intersection E 50, which is equals to 30.
তো এই 30 জন এমপ্লয় ইংলিছ ক'ব নোৱাৰে, অকল অসমীয়া ক'ব পাৰে, অসমীয়াৰ বাহিৰে বেলেগ ক'ব নোৱাৰে। তাৰপিছত কি দিছে, হাউ মেনি দেম কেন স্পীক আছামিজ অনলি বা ইংলিছ অনলি, এইটো 2 নম্বৰ হৈ গ'ল হা। এইটো 3 নম্বৰটো এতিয়া। থাৰ্ড, নাম্বাৰ অফ এমপ্লয় who can speak English only is number of elements in E difference A. So number of elements in E difference A is number of elements in E minus number of elements in E intersection A or A intersection E. এইখিনি portion লাগে অকল, মানে E থকা বাট এইখিনি আমি কি কৰি দিম, মাইনাস কৰি দিম। তো which is equals to 70 minus 50 which is equals to 20. তো এই 20 জনে অসমীয়া ক'ব নোৱাৰে, অকল ইংলিছ ক'ব পাৰে। ওকে, তো নেক্সট কুৱেশ্যন। 7 গ'ল, এবাৰ 8 নম্বৰ কুৱেশ্যন। number question. In a club of 250 members, it is found that 130 of them drink tea. আচ্ছা, এটা ক্লাবত 250 জন মেম্বাৰ আছিল, তাৰ ভিতৰত 130 জনে কি খায়, চাহ খায়। 85 drink tea but not coffee. আচ্ছা, 85 জনে অকল চাহ খায় কিন্তু কফি নাখায়। Each of members have club drinks at least one of them items between tea and coffee. Fine. আচ্ছা, এনেকে লিখিবা, set of members who drink tea is tea. Etu let set of members who drink is suppose C. So now according to question, number of elements in tea, চাহ খোৱা কিমান জন আছে, 130। নেক্সট ইনফৰমেশনটো কি দিয়া আছে, 85 of them, 85 জনে অকল চাহ খায় কিন্তু কফি নাখায়। 85 জনে অকল চাহ খায় কিন্তু কফি নাখায়। আৰু কি দিছে, ক্লাবত 250 জন মেম্বাৰ আছিল, ঠিক আছে। ক্লাবত কিমান জন মেম্বাৰ আছিল, 250 জন। if each of the members of the club drinks at least one, সবে at least এটা ড্ৰিংক লয়, এটা টি অর কফি। তো এই 250 জন এবাৰ ইউনিভার্সাল সেটত নাহিব, এবাৰ কিহত আহিব, ইউনিয়নত। তো নাম্বার অফ এলিমেন্টস ইন টি ইউনিয়ন সি ইকুয়ালস টু কি হ'ব, 250, কাৰণ সকলোৱে চাহ নাইবা কফি কিবা এটা খায়। তো সেইটো কাৰণে এইটো ইউনিয়ন হ'ব। এই 250 জনে চাহ নাইবা কফি কিবা এটা খায়, তো টি ইউনিয়ন সিট আহিব। তো হাউ মেনি মেম্বাৰ্স ড্ৰিংক কফি, আমাক লাগে হাউ মেনি মেম্বাৰ্স ড্ৰিংক কফি। আচ্ছা, ভেন ডায়াগ্ৰামত যদি চাও আমাৰ দিয়া কি কি আছে, ভেন ডায়াগ্ৰামত যদি চাও এইটো টি, এইটো সি। ওকে, আমাক দিয়া আছে চাহ, টোটেল চাহ খোৱা কিমানটা আছে, 130। নেক্সট দিয়া আছে টি ডিফাৰেন্স সি, মানে চাহ খায় কিন্তু কফি নাখায়, চাহ খায় কিন্তু কফি নাখায়। কিমানটা, 85টা। এতিয়া 130ৰ পৰা যদি মই 85টো মাইনাস কৰি দিওঁ, টোটেল টি নাম্বাৰ অফ মেম্বাৰ্স হু ড্ৰিংকস টি, টোটেল টিৰ পৰা মই টি ডিফাৰেন্স সি খিনি যদি গায়ব কৰি দিওঁ, মানে মাইনাস কৰি দিওঁ, টোটেল চাহ খোৱা মেম্বাৰৰ পৰা মই যদি চাহ খোৱা কিন্তু কফি নোখোৱা টি ডিফাৰেন্স সি খিনি যদি মাইনাস কৰি দিওঁ, কি থাকি যাব, টি ইন্টাৰসেকশন সি থাকি যাব। চোৱা, গোটেইখিনিৰ পৰা মই যদি এইখিনি মাইনাস কৰি দিওঁ, থাকি যাব কি, এইখিনি টি ইন্টাৰসেকশন সি। আমাক টি ইন্টাৰসেকশন সি খিনি লাগিব, কিয় লাগিব মই তোমালোকক কৈ আছো, ৰাইট। আমাক কি লাগে, এই সার্কেলটো লাগে, এই সার্কেলটো লাগে। ওকে, এই সার্কেলটোৰ কাৰণে এটা বস্তু চোৱা, আমাৰ তাত ইউনিয়নটো আছে, নাম্বাৰ অফ এলিমেন্টস ইন টি ইউনিয়ন সি, সেইটো প্ৰেজেন্ট আছে। সো নাম্বাৰ অফ এলিমেন্টস ইন টি ইউনিয়ন সি ইকুয়ালস টু কি হয়, নাম্বাৰ অফ এলিমেন্টস ইন টি প্লাস নাম্বাৰ অফ এলিমেন্টস ইন সি মাইনাস নাম্বাৰ অফ এলিমেন্টস ইন টি ইন্টারসেকশন সি। এইটো আমি ফৰ্মুলা জানো, আমাৰ হাতত ইয়াৰ ইনফরমেশন আছে, which is
250 আমাৰ হাতত ইয়াৰ ইনফৰমেশ্যন আছে which is 130 এই দুটাৰ ইনফৰমেশ্যন নাই আমাক ফাৰ্ষ্ট এটো উলিয়াব দিছে এটো উলিয়াবৰ কাৰণেতো আমাক এটো লাগিবই আৰু হেতু আমি কৰ পৰা উলিয়াব পাৰিম এই দুটা ইনফৰমেশ্যনৰ পৰা এই বস্তুটোৰ পৰা চোৱা টি ইন্টাৰসেকশন সি আমি ইয়াৰ পৰা উলিয়াই দিব পাৰিম এই কাৰণে বাৰে বাৰে কৈছো ভেন ডায়াগ্ৰাম তোমালোকে যদি ব্ৰেইনত সোমাই লোৱা একবাৰ ফৰ্মুলা ভেন ডায়াগ্ৰামে নিজে নিজে ক'ব ওকে তো এই টোটেল টিৰ পৰা যদি আমি এখিনি মাইনাস কৰি দিও টি ইন্টাৰসেকশন সি থাকি যাব সো নাও তোমালোকে ডাইৰেক্টলি লিখি দিয়া নাম্বাৰ অফ এলিমেন্টস ইন টি ইন্টাৰসেকশন সি ইকুৱেলস টু কি লিখিব নাম্বাৰ অফ এলিমেন্টস ইন টি মাইনাস নাম্বাৰ অফ এলিমেন্টস ইন টি ডিফাৰেন্স সি এই ফৰ্মুলাত এই যদি যোনে যোনে ফৰ্মুলা মুখস্থ কৰে আৰু যোন যোন টিচাৰে ফৰ্মুলা মুখস্থ কৰি শিকায় হা কিছুমান টিচাৰ আছে ন ফৰ্মুলা মুখস্থ কৰাই শিকায় তো সেইবিলাক টিচাৰে মানে অলপ বেছি কনফিউজ কৰাই দিয়ে কেনেকৈ পঢ়ায় এনেকৈ পঢ়ায় নাম্বাৰ অফ এলিমেন্টস ইন টি ডিফাৰেন্স সি ইকুৱেলস টু নাম্বাৰ অফ এলিমেন্টস ইন টি মাইনাস টি ইন্টাৰসেকশন সি এই ফৰ্মুলাটো পঢ়ি আহিছে আগতে এই ফৰ্মুলাটো শিকায় তাৰপিছত কি কৰে এইটোক এইফালে লৈ আহে এইটোক এইফালে লৈ আহে তাৰপিছত বনি থাকে এইটো কোনটো ইজি লাগিল ইয়াৰ পৰা যদি মই এইটো এনেকৈ আনো টি ইন্টাৰসেকশন সি equals to number of elements in T minus number of elements in T difference C. এইটো বেছি মেথড ইজি লাগিল নে ভেন ডায়াগ্ৰাম দি কৰা মেথডটো বেছি ইজি লাগিল আই হোপ তোমালোকৰ ভেন ডায়াগ্ৰামটো বেছি ইজি লাগিছে কাৰণ মই ইমান বছৰ পঢ়াইছো ন ইমান বছৰ ষ্টুডেন্টছে মোক কৈ আছে ভেন ডায়াগ্ৰাম মেথডটো বেছি ইজি হয় তো লিভ ইট সো এলিমেন্টস ইন T কিমান 130 minus number of elements in T difference C 85 তো এইটো কিমান হ'ব 5 এইটো 4 তো 45 T intersection C আমি কি পালো 45 তো এতিয়া আমাৰ এটো ইনফৰমেশনও আছে T intersection C তো আমাক C উলিয়াবলে সহজ হ'ব এতিয়া আমাৰ কাৰণে so we know that আমি জানো যে number of elements in T union C equals to number of elements in T plus number of elements in C minus number of elements in T intersection C এটো আমি ভেন ডায়াগ্ৰামত উলিয়াব পাৰো এটো C টো লাগে ন C টো আমি ভেন ডায়াগ্ৰামত ডাইৰেক্টলি উলিয়াই দিব পাৰো তো উলিয়াও তো এটো ইয়াৰে ভ্যালু কিমান আছে 250 T ৰ ভ্যালু কিমান আছে 130 প্লাস এটো আমাক লাগে মাইনাস ইয়াৰ ভ্যালু কিমান পালো 45 so 250 equals to number of elements in C plus etu 45 minus korle kiman hobo 5 aru 8 85 or 250 minus 85 250 minus 85 is 5 aru ehol lagil 24 24 160 16 165 is the answer আচ্ছা তোমালোক মই আৰু এটা বস্তু কৈ দিও ইয়াত আৰু যদি কাবাৰ শর্ট কৰিব মন আছে স্যার নহয় এটো বেছি দীঘল হৈছে স্যার আৰু শর্ট কৰক ইমানখিনি স্যার আমি পঢ়িব নোৱাৰো তোমালোকে কি কৰিব পাৰা চাবা হা মই এখিনি মুছি দিছো C2 লাগে ন এটো নাই এটো দিয়া আছে এটো নাই আচ্ছা C2 লাগে ন তো ডাইরেক্টলি আমি ইয়াৰ পৰা কৰিব পাৰো হা নাম্বাৰ অফ এলিমেন্টস ইন T ইউনিয়ন C ইকুৱেলস টু টোটাল সা টোটাল T নামৰ সেটটো পৰা T ইন্টাৰসেকশন C মাইনাস কৰি দিলে কি হ'ব এই সেটটোৰ পৰা এটো মাইনাস যদি কৰি দিও আমাৰ কি থাকিব সাপোজ T নামৰ সেট এটা আছে আৰু ইয়াৰ C নামৰ সেটটো আছে টোটাল T ৰ পৰা মই যদি ইন্টাৰসেকশন খিনি মাইনাস কৰি দিও কি এটো T ডিফাৰেন্স C টো থাকি যাব না নাই এটো পৰা এটো মাইনাস কৰিলে কি থাকিব আৰু প্লাস নাম্বাৰ অফ এলিমেন্টস ইন C হৈ গল তো ইয়াৰ ভ্যালুটো কিমান 250 ইকুৱেলস টু ইয়াৰ ভ্যালুটো কিমান দিয়া আছে 85 তো 250 minus 85 which is equals to 160 এনেকৈ কৰিব পাৰা তোমালোকে কোনবাই যদি এনেকৈ কৰিব মন এনেকৈ কৰিব পাৰা ঠিক আছে তো ভিডিওটো আজিলে ইমানতে এৰিছো তো তোমালোকৰ অলপ লম্বাই হৈ গল এটো ভিডিও 4টা কোশ্চেন কৰোতে বহুত লম্বা হৈ গল 5 6 7 8 আমি ইয়াত ডিসকাস কৰিলো বাকি
কি থাকিল 9 10 11 9 10 11 কালি ভিডিঅ'টো ডিছকাছ কৰিম তাৰপিছত আমি কাৰ্টেজিয়ান প্ৰডাক্ট কৰিম অ'কে চ' চি ইউ বাই বাই